মই এই মুহূৰ্তত উপস্থিত আছোঁ নলবাৰী জিলাৰ যি মহেন্দ্ৰ নাৰায়ণ বালিকা বিদ্যাপীঠত। আৰু বালিকা বিদ্যাপীঠত বিগত যি কিছুদিন ধৰি নেৰানেপেৰা বৰষুণৰ ফলত এনেধৰণে যি পানীৰে উপঙি পৰিছে, পানীৰে প্ৰতিটো কথাই এনেধৰণে পানীৰে উপচি পৰিছে। আৰু মই এই মুহূৰ্তত যি অধ্যক্ষ মহাশয়ৰ এই কোঠালীত মই এই মুহূৰ্তত উপস্থিত আছোঁ। ইয়াত পানীৰে যি পানী সোমাইছে এই কোঠালীত, কোনো ধৰণৰ এতিয়ালৈকে ইয়াতে প্ৰৱেশ কৰিব পৰা নাই। গোটেই কোঠাতে মই যি কাৰ্যালয় আছে, মহাবিদ্যালয়ৰ যি অধ্যক্ষৰ কাৰ্যালয় আছে, এই কাৰ্যালয়ত পানীৰে উপঙি পৰিছে। মোৰ সহযোগীয়া সামগ্ৰিক পৰিৱেশ দেখাই আছে আৰু মোৰ লগত আছে অধ্যক্ষা বাইদেউ আছে। মোৰ লগত বাইদেউৰ সৈতে কিছু কথা পাতিব চেষ্টা কৰিম। কেতিয়া মানে আমাৰ আজি এই সমস্যাটো যোৱা বছৰ 21 ফেব্ৰুৱাৰীৰ পৰাই হয়, মাজে মাজে হয়, আৰু আমি মেচিন লগাই পানীবিলাক উলিয়াই দিওঁ। কিন্তু এইবাৰ এনেকুৱা বৰষুণ হৈছে যে এটা কোঠালিও বাকী নাই আৰু চবতে পানী। আৰু যোৱাকালি আমি মেচিন লগাই পানীবিলাক উলিয়াই দিছিলোঁ, কিন্তু ৰাতিৰ বৰষুণত আকৌ পৰিল, সোমাল পানী। গতিকে আমাৰ বহুত অসুবিধা হৈছে, কাৰণ এইখন স্কুল 1973 চনতে জন্ম লাভ কৰা মহেন্দ্ৰ নাৰায়ণ চৌধুৰীদেৱে এই স্ত্ৰী শিক্ষাৰ যি অগ্ৰণী অনুষ্ঠান এইখন পাতি থৈ গৈছে। তেখেতৰ মাটি ঘৰ গোটেইখিনি তেখেতৰ দানেৰে, কিন্তু আমি এতিয়ালৈকে একো কৰিব পৰা নাই, এইখনৰ উন্নয়ন একো কৰিব পৰা নাই, কাৰণ তেনেকুৱা কোনো সাহাৰ্য আমি পোৱা নাই। কিন্তু যিয়ে নহওক, আমি নিজে যিখিনি পাৰোঁ সেইখিনি কৰি আছিলোঁ। কিন্তু এইবাৰ এনেকুৱা হৈছে যে কোনো এটা ৰুমে খালী নাই, পানীৰে ভৰি আছে। আৰু আজি ছাত্ৰীসকল আহিছিল, খুব বেয়া লাগে। আমাৰ ছাত্ৰীৰ সংখ্যাও আছে, 520গৰাকীমান ছাত্ৰী ইয়াতে পাঠদান কৰি থাকে। গতিকে তেওঁলোক খুব দুখীয়া পৰিয়ালৰ পৰা আহে, আহি চাইকেলেৰে আহি সিহঁতে আজি কৈছে বাইদেউ ক্লাছ কৰক, কিন্তু ক্লাছ কৰাটো আজিৰ তাৰিখত সম্ভৱ নহয়। কোনো এটা ৰুমে নাই, ছাত্ৰীসকল আহিছিলে, আহি তেওঁলোকে কৈছে বাইদেউ ক্লাছ কৰক, আমি কালি আৰু আহিম। তাৰপিছত মই কৈছোঁ মই ক্লাছ কেনেকৈ কৰিম, কোনো এটা ৰুমত মানে ঠাই নাই। মোৰ সহযোগীয়া সামগ্ৰিক পৰিৱেশ দেখাই আছে প্ৰতিটো কথাতে এনেধৰণে, প্ৰতিটো কথাতে এনেধৰণে পানীৰে উপঙি পৰিছে। ইয়াৰ ডেস্ক বেঞ্চত প্ৰতিটো কথাই এনেধৰণে পানী সোমাইছে। মোৰ সহযোগীয়া সামগ্ৰিক পৰিৱেশ দেখাইছে কি এক পৰিৱেশ। আৰু ইয়াৰ যি এগৰাকী নলবাৰী এগৰাকী বিশিষ্ট ব্যক্তি আছিলে মহেন্দ্ৰ নাৰায়ণ চৌধুৰী, এই মহেন্দ্ৰ নাৰায়ণ চৌধুৰীৰ নামেৰে নামকৰণ কৰা হৈছিল যি বালিকা যি বিদ্যাপীঠ, বালিকা মহাবিদ্যালয়ৰ কাষতে আছে বালিকা মহাবিদ্যালয়। আৰু এই বালিকা মহাবিদ্যালয় হওক বা যি বালিকা বিদ্যাপীঠেই হওক, প্ৰতি বছৰে এনেধৰণে যি বানত বুৰ যায়, কৃত্ৰিম বানত বুৰ যায়, তাৰপিছতো জিলা প্ৰশাসনে হওক বা স্থানীয় বিধায়কে হওক বা মন্ত্ৰীৰ কোনো গুৰুত্ব আৰোপ কৰা দেখিবলৈ পোৱা নাই।